নমস্কাৰ মোৰ নাম সুচিতা কেটকেটা আৰু মই ঢেকিয়াজুলি অসমৰ পৰা আহিছোঁ আৰু মই হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰলৈকে পঢ়িছোঁ আৰু মই ইয়াৰ অহাৰ আগতে ঘৰত এনেই আছিলোঁ হায়াৰ ছেকেণ্ডেৰী এক্সাম দিছিলোঁ মানে তো মই একোৱেই কৰা নাছিলোঁ তো মোৰ ফ্ৰেণ্ড এজনী ক'লে তুমি এতিয়া এনেই আছা তো কোকৰাঝাৰ ডন বস্কো ভোকেশ্যনেল ট্ৰেইনিং চেণ্টাৰত এটা ডি ডি ইউ জি কে ৱাই প্ৰজেক্ট এটা গভৰ্ণমেণ্ট গভৰ্ণমেণ্ট প্ৰজেক্ট আছে তো তুমি তাত যাবা নেকি তো মই ভাবিলোঁ ঠিকে আছে মই এতিয়া ঘৰত এনেই আছোঁ তো তাত যোৱাই তো মই মোৰ মাহঁতৰ লগত কথা পাতিলোঁ আৰু ঘৰৰ চবেই মোক ইয়াত আহিবৰ কাৰণে ছুটি দিলে আৰু মই ইয়াত আহি ইয়াত আহিলোঁ আৰু চবৰ লগত ইয়াত আহি এডমিশ্যন ল'লোঁ আৰু ইয়াত আহি মোক ইমান এটা ভাল লগা নাছিলে মানে থাকিবৰ কাৰণে তো মই আমাৰ ইয়াত ইমান ষ্টুডেণ্টবিলাক আছে টিচাৰবিলাক আছে তো মই কেনেকৈ কথা পাতিম ইহঁতৰ লগত এনেকৈ ভাবি আছিলোঁ আৰু পুৰা নাৰ্ভাছ লাগিছিলে মোক আৰু এতিয়া মই চবৰ লগত ফ্ৰী হৈ গৈছোঁ মোৰ বন্ধু বান্ধৱীবিলাকৰ লগতো ফ্ৰী হৈ গৈছোঁ আৰু এতিয়া মোক ইয়াত থাকিবৰ কাৰণে ভয়ো নালাগে আৰু মই ইয়াত পুৰা ফ্ৰী হৈ গৈছোঁ আৰু এতিয়া বহুত ভাল লাগে মোক ইয়াত আৰু মই ভিডিঅ' জি কে ৱাই প্ৰজেক্টক আৰু ডন বস্কো ভোকেশ্যনেল ট্ৰেইনিং চেণ্টাৰক বহুত বহুত ধন্যবাদ দি আছোঁ কিয়নো মোক ইমান ধুনীয়া সুবিধা দিছে আৰু মই ইয়াত আহি শিকিব পাৰিছোঁ আৰু ইমান ধুনীয়া আমাৰ টিচাৰবিলাক মোক শিকাইছে ইংলিছ চফ্ট স্কিল আৰু কম্পিউটাৰ মই কম্পিউটাৰটো জীৱনত ধৰাই নাছিলোঁ আৰু ইয়াত আহি কম্পিউটাৰ শিকিব পালোঁ ইংলিছ অলপ চলপ ক'ব পাৰিছোঁ গতিকে সেইটো কাৰণে মই ডি ডি ইউ জি কে ৱাই আৰু ডন বস্কো ভোকেশ্যনেল ট্ৰেইনিং চেণ্টাৰক ধন্যবাদ দিব বিচাৰি আছোঁ আৰু মই এয়ে ক'ব বিচাৰিছোঁ যে যিমানেই ল'ৰা ছোৱালীবিলাক ঘৰত গাঁও উপস্থিত এনেই আছে পঢ়া এৰি দিয়া তো মই ইহঁতক কৈ আছোঁ যে ইহঁতে ইয়াত আহি ট্ৰেইনিং লওক আৰু ইয়াৰ কথা বুজক আৰু নিজৰ জীৱনটো আগুৱাই লৈ যাওক আৰু মই ইয়াত আহি ইমান ভাল পাইছোঁ যে আৰু মোৰ মা দেউতাও ইয়াত মই আহিছোঁ বুলি সুখী পাইছে যে কিয়নো মই ইয়াত আহি মই ঘৰত গৈ ইমান ধুনীয়া কথা পাতোঁ ইহঁতৰ লগত ইংলিছ অলপ চলপ ক'ব পাৰোঁ তো মোৰ মা দেউতা বহুত ফূৰ্তি হৈ যায় মই ইয়াত অলপ চলপ শিকিব পাৰিছোঁ বুলি আৰু মই ইয়াৰ পৰা য'তেও প্লেচমেণ্ট দিয়ক মই তাত যাবৰ কাৰণে ইচ্ছা হৈছে আৰু মই মোৰ জীৱনত কিবা এটা কৰিম বুলি ইয়াৰে পৰা ষ্টাৰ্ট কৰিম বুলি মই ভাবিছোঁ তো ইমানে কৈ মই মোৰ চমু বক্তব্য ইমানতে সমাপ্ত কৰিছোঁ চ' থেংক ইউ